গণেশে দেখা নাপায়, কিন্তু শুনা পায়, শুৱলাকৈ গীত গাব পাৰে। মুঝকো পতা হে তুমকো পতা হে, গণেশৰ দৰে সুমধুৰ কণ্ঠেৰে গীত গাব পাৰে অভিলাষেও। কেতিয়াবা বেজাৰতে টোপনি নাহিলে মোৰ কপালতে যে হাড় জোৱা বোলা। অন্য দহগৰাকী বৰ বিহুৱতীক চেৰ পেলাব পৰাকৈ হেমলেনৰ বিহু নাচ দেখিলে আপুনি আচৰিত হৈ পৰিব। আপুনি হয়তো ভাবিছে তাই বিহু গীত শুনি তালত তাল মিলে নাচিছে। তোমাৰ ঘৰ কোন জেগাত? আমাৰ বাবে অবুজ হাতৰ, কিন্তু সমাজৰ সৈতে একাত্ম হোৱাৰ প্ৰয়াসেৰে এয়া তেওঁলোকৰ মুখৰ ভাষা। তেওঁলোকে কি কৰিব নোৱাৰে, আপুনি মই নোৱাৰা এনে বহু কাম তেওঁলোকে কৰিব পাৰে। আজি কলেজত কৰি আছে এখন আঁকিছে। কি কাটা দিয়া বৰিয়া? অঁ, আৰু আৰু দেওবাৰে পুৱা 11 বজাত তৃষ্ণাৰ সৈতে চাওঁ কথামালিতা। কথামালিতা ব্ৰট ইউ বাই ফুড মাফিয়া বেলতলা, প্ৰিয়াংক ৰেচিডেন্সি নালাপাৰা, হোটেল দ্য এম্পেৰিয়া গণেশগুৰি, এছ এম পলিমাৰ্ছ এণ্ড HDFC বেংক ব্ৰাঞ্চ ফেন্সি বজাৰ গুৱাহাটী।